হ্যালো এভরিওয়ান, মোৰ চেনেলৰ আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে আছে বুলি, আৰু বৰ্তমান আমিও ভালে আছোঁ। আৰু আজি হৈছে ছানডে, কালি গধূলি আহিলোঁ মাৰ ঘৰত আৰু ভণ্টিহঁতো আহিলে। এয়া ডাঙৰ মাইনা বা ডাঙৰ মাইনা সৰু মাইনা দুয়োটাই আহিছে মাকৰ লগত, আৰু ময়ো আহিলোঁ। বহুত দিন থকাকৈ অহাই নাছিলোঁ, সেইকাৰণে ভাবিলোঁ মাৰ ঘৰতো দুদিন থাকি যাওঁ। সেইকাৰণে কালি ৰাতিটো থাকিলোঁ, কাৰিবাৰে ভিডিঅ' কৰা নহ'লে পাহৰি গ'লোঁ। আৰু সেইকাৰণে ভাবিলোঁ আজিৰ পৰাই এটা ভিডিঅ' ষ্টাৰ্ট কৰোঁ আৰু আপোনালোককো দেখাই যাওঁ দিনটোত কি কি কৰোঁ। চাই থাকিব ভিডিঅ'টো শেষলৈকে, আৰু শেষত জনাবলৈ নাপাহৰিব যে ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল। তেতিয়াহ'লে এতিয়াৰ পৰাই ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ৰাতিপুৱা আমি ব্ৰেকফাষ্ট কৰিলোঁ, ৰাতিপুৱা ৰুটি বনালোঁ আৰু ভাজি বনালোঁ, তাকে খালোঁ। আৰু আমি এতিয়া দিনটোত কি কি কৰোঁ আপোনালোকক দেখাই যাম, চাই থাকিব ভিডিঅ'টো। কেক আৰু চিপ্ছ খাইছা তুমি? আৰু এইটো আমাৰ সৰু মইনা। সৰু মইনা, ক'ত আহিছা তুমি? ক'ত আহিছা তুমি? মামা ঘৰত আহিছা তুমি? মামা ঘৰত আহিছা? সৰু মুনু, অ' ৰ মুনু, কি খাই আছা তুমি? হা, এয়া মাছ ভাজি আছোঁ মই। মাছ আনিলে মাছ, সৰু মাছ। আৰু এয়া সৰু মাইনাৰ কাৰণে বনাই আছে চেৰেলেক্স। সৰু মুনু, কি খাবা তুমি? কি খাবা তুমি? আৰু এয়া লোকেল মুৰ্গী মাংস আনিছে, ধুই মেলি ৰেডি কৰিলোঁ। বনাম আৰু এতিয়া লাহে লাহে বনাই যাম, চাই থাকিব। এতিয়া মাছখিনি প্ৰথমতে ফ্ৰাই কৰি লওঁ। আৰু এয়া বিলাহী আলু বনাইছোঁ, সৰু মাছৰ লগত বনাম। সৰু মাছখিনি ফ্ৰাই কৰিলোঁ আৰু এই আছিল মাছ, ডাঙৰ মাছৰ দুডোখৰ আছিল। এনেকৈ বনাম আৰু এইফালে বনাই আছোঁ চাহ। এতিয়া বনাই আছোঁ মাংস, সেয়া লোকেল চিকেন বনাই আছোঁ। আৰু ভাত হৈ গ'ল, মাছৰ আঞ্জা হৈ গ'ল, এয়া গৰম পানী, এয়া আৰু এয়া মাংস। মাংস হ'লে হৈ গ'ল, ভাত আঞ্জা ৰেডি। খাম আৰু এতিয়া।